नमस्कार योर साइडे आन एटा गुरुत्वपूर्ण खंड लै आपनक पुनरबार स्वागतम जनाइछो आज अहोम टेटर गणित पाठ्यक्रम द्वितीय खंडटी आमी आरम्भ करिब लैछो प्रथम खंडटी आमी एकर पर सात नम्बर लैके आपनक आर्हि किसुमान प्रश्नावली कराइछिलु आज आमी आठ नम्बर पर प्रश्नावली खिनि आमी कन्टिन्यू करि जाम आजिर प्रथम प्रश्नटो आछे तीनी चारि पाँच छय दुई आठ नक आंतर्जातिक पद्धतित केनेदरे लिखा हय এতিয়া আমাক দিছে যে এই সংখ্যাটা দিয়া হৈছে এই সংখ্যাটোক আমি আন্তর্জাতিক পদ্ধতি কেনেদৰে লিখিম প্ৰথমতে আমাৰ অপচন তিন অপচন আমাৰ চাৰিটা দি থোৱা আছে এই চাৰিটা অপচনৰ ভিতৰত কোনটো শুদ্ধ হ'ব আমি চাব লাগে যেতিয়া আমি পূৰ্বতে কৰিছিলোঁ আন্তর্জাতিক পদ্ধতিত প্ৰথম একক তাৰপিছত হাজাৰ আৰু তাৰপিছত নিযুত এই তিনিটা ঘৰত ভাগ কৰা হয় আৰু তাৰ তিনিটা ভাগ থাকিব একক ঘৰত একক দহক আৰু শতক হাজাৰ ঘৰ এক হাজাৰ দহ হাজাৰ এশ হাজাৰ তেনেকৈ নিযুতত বা মিলিয়নত এক নিযুত দহ নিযুত আৰু এশ নিযুত কেন্দ্ৰে আমি ভাগ কৰা হৈছিলে এতিয়া প্ৰত্যেকটো দাগতে এডাল এডাল কমা পৰিব প্ৰত্যেকটোতে এটা এটা কমা পৰিব অৰ্থাৎ তিনিটা এৰি এৰি কমা পৰিব ধৰিব পাৰিছে তিনিটা এৰি পেলাই যেনে একক দহ শতক ইয়াত এটা কমা পৰিলে তাৰপাছত এক হাজাৰ দহ হাজাৰ এশ হাজাৰ ইয়াত এটা কমা পৰিলে এশ হাজাৰ তাৰপিছত এক মিলিয়নৰ পিছফালে এটা কমা পৰি যাব এতিয়া আমি চাই লওঁ যে আমাৰ প্ৰশ্নটো কেনেকুৱা হ'ব এতিয়া প্ৰশ্নটো মতে যদি আমি চাওঁ একক দহক শতক আন্তৰ্জাতিক পদ্ধতি মতে একক দহক শতক হ'ল এক হাজাৰ গতিকে ইয়াৰ এটা কমা পৰিব দহ হাজাৰ এশ হাজাৰ তাৰপাছত পৰিব এক মিলিয়ন গতিকে এইখিনি এটা কমা পৰিব গতিকে ইয়াৰ এটা কমা পৰিলে ইয়াৰ এটা কমা পৰিলে এইটো উত্তৰ থকা আমাৰ অপশ্যনকেইটাত চাই লওঁ ক'ত কোনো অপশ্যনত আছে এইটোত আছে নেকি হয় এইটোতে আছে গতিকে ইয়াত আমি ৰাইট চিন মাৰি দিলোঁ গতিকে শুদ্ধ উত্তৰটো হ'ব এ ধৰিব পাৰিলে আন্তৰ্জাতিক পদ্ধতিত এই এনেদৰে আমি কমা ব্যৱহাৰ কৰিব লাগিব নেক্সট কুৱেশ্যনটো দিছে ছয় পাঁচ তিনি চাৰিৰ পৰা পাঁচ তিনি দুই বিয়োগ কৰিলে পোৱা যাব গতিকে এইটো সহজ বিয়োগ অংক আপোনালোকে এইটো কৰি ল'ব আৰু যিটো উত্তৰ হয় মোক আপুনি কমেণ্ট ছেকশ্যনত জনাব নেক্সটটো চাওঁ কি আছে চতুৰ্থ পদটো কি হ'ব ছিক্সটি এইট ফৰ্টি এইট টুৱেণ্টি এইট ডেছ এতিয়া আমাক এই ব্লেংক যিটো আমাৰ ব্লেংক দিয়া আছে এই ব্লেংকত কি উত্তৰ বহিব আমি উলিয়াব লাগে এনেধৰণৰ প্ৰশ্নবোৰক আমি কওঁ ক্লাছিফিকেশ্যন অফ নাম্বাৰ্ছ অৰ্থাৎ পৰৱৰ্তী সংখ্যা বা পূৰ্ৱৱৰ্তী সংখ্যা কি হ'ব এইটো আমি এই পদৰ জৰিয়তে আমি উলিয়াব পাৰিম প্ৰশ্নটোৰ জৰিয়তে আমি উলিয়াব পাৰিম প্ৰথমতে ইয়াত দিয়া আছে ছিক্সটি এইট ছিক্সটি এইটৰ পৰা আমি যদি চাওঁ আমি যদি সূক্ষ্মভাৱে যদি লক্ষ্য কৰোঁ তেতিয়া আমি চাব দেখিব পাম যে ছিক্সটি এইটৰ পৰা ফৰ্টি এইট ইয়াৰ গেপটো কিমান আছে ইয়াৰ গেপটো মাইনাছ টুৱেণ্টি নহয় জানো ধৰিব পাৰিছে ছিক্সটি এইটৰ পৰা ফৰ্টি এইটলৈকে গেপ মাইনাছ টুৱেণ্টি ঠিক একেদৰে ফৰ্টি এইটৰ পৰা টুৱেণ্টি এইটলৈকে মাইনাছ টুৱেণ্টি নহয় জানো যদি মই উল্টাকৈ চাওঁ টুৱেণ্টি এইটৰ পৰা ফৰ্টি এইটলৈ গ'লে প্লাছ টুৱেণ্টি যদি যোগ কৰি দিওঁ ফৰ্টি এইট হ'ব ঠিক একেদৰে ফৰ্টি এইটৰ পৰা যদি মই প্লাছ টুৱেণ্টি যদি মই কৰি দিওঁ তেতিয়া কিমান হ'ব ছিক্সটি এইট হৈ যাব এতিয়া আমাৰ চতুৰ্থ পদটো নিৰ্ণয় কৰিব দিছে যদি মই ইয়াৰ পৰা মাইনাছ টুৱেণ্টি বিয়োগ কৰি দিওঁ মাইনাছ টুৱেণ্টি কৰোঁ তেতিয়া মই ইয়াত কিমান পাম ইয়াত পাম মই আঠ হৈছে ইয়াত মই পাম আঠ গতিকে আমাৰ উত্তৰটো কিমান হ'ব আঠ ধৰিব পাৰিলে পৰৱৰ্তী আৰু পূৰ্ৱৱৰ্তী সংখ্যাবোৰ উলিয়াব লাগে ইয়াত আমাক কি দিছে পৰৱৰ্তী সংখ্যাটো অৰ্থাৎ চতুৰ্থ পদটো নিৰ্ণয় কৰিব দিছে এনেদৰে কৰিব লাগিব সূক্ষ্ম দৃষ্টিৰে মই এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ কাৰণে পুনৰ লৈ আহিম এতিয়া চাওঁ নেক্সট কুৱেশ্যনটো কি আছে নেক্সট কুৱেশ্যনটো দিয়া আছে এটা হৰণ অংকৰ ভাজ্য ছশ বিছ ভাজক একত্ৰিছ আৰু ভাগফল বিছ হ'লে ভাগশেষ কিমান এতিয়া আমাক প্ৰশ্নটো দিছে ভাগশেষ উলিয়াব লাগে ভাগশেষ বা বাকী আপোনালোকে পঢ়িছিলে চাগে মনত আছে হৰণ অংক কৰিবলৈ হ'লে মাজৰ ইয়াত আমি কি বুলি কওঁ এইটোক ইয়াক ক'ম আমি ভাজ্য ইয়াক ক'ম আমি ভাজক যিটো উত্তৰ ওলায় তাক আমি ক'ম ভাগফল আৰু যিটো বাকী থাকি যাব তাক আমি কি বুলি ক'ম ভাগশেষ বা বাকী ভাগশেষ বা বাকী বুলি ক'ম ধৰিব পাৰিছে এতিয়া ছাপ'জ এতিয়া এইটো মনত ৰখা অলপমান অসুবিধা হ'ব পাৰে এতিয়া এটা চিম্পল ট্ৰিক মনত ৰাখি ল'ব চাব যদি আপোনালোকে বাৰ্থডে কেকটো দেখিছে হয়নে এতিয়া মই বাৰ্থডে কেকটোক যদি মই কি বুলি ধৰোঁ ভাজ্য বুলি ধৰোঁ বাৰ্থডে কেকটোক মই ধৰোঁ ভাজ্য বুলি যদি মই চুৰিখনক ধৰোঁ মই কি ভাজ্য বুলি
চুৰিখনক মই কি বুলি ধৰিলোঁ, ভাজ্য বুলি ধৰিলোঁ। যিকেইটা টুকুৰা ওলালে টুকুৰাকেইটা কি হ'ব, সমান টুকুৰাকেইটাক হ'ব ভাগফল, আৰু যি ভঙা চিঙা টুকুৰাকেইটা ওলাই যাব তাক আমি কি বুলি ক'ম, ভাগশেষ বা বাকী। আপোনালোকে এনেদৰে মনত ৰাখিব পাৰে। ভাজ্য কোনটো হ'ব, যিটো ডাঙৰ হ'ব সেইটো হ'ব ভাজ্য। ছাপ'জ কেকটো হ'ল ভাজ্য, চুৰিখন হ'ল ভাজক, যিকেইটা টুকুৰা পিচ পিচকৈ ওলালে সেইকেইটা হ'ব ভাগফল, আৰু যিবোৰ টুকুৰা টুকুৰকৈ থাকি যাব সেইবোৰক আমি কি বুলি ক'ম, ভাগশেষ বা বাকী। এনেদৰে মনত ৰাখিব, ছিম্পলি মনত থাকি যাব। ধৰিব পাৰিছে? এতিয়া আমাক কি দি থোৱা আছে, ভাজ্য দি থোৱা আছে 620, ভাজক দি থোৱা আছে 31, ভাগফল দি থোৱা আছে 20। আমি এতিয়া ভাগশেষ উলিয়াব লাগে। এতিয়া আমি এটা এইখিনিতে সূত্ৰ জানি লওঁ। সূত্ৰটো কি চাই ল'ব, আমি যদি চাওঁ সূত্ৰটো হ'ব ভাজ্য সমান ভাজক পূৰণ ভাগফল যোগ ভাগশেষ। এই সূত্ৰটো মনত ৰাখি ল'ব, এই সূত্ৰ মনত ৰাখিলে আপোনালোকৰ সময়ত কেতিয়াবা কাম আহিব। ভাজ্য সমান ভাজক পূৰণ ভাগফল যোগ বাকী বা ভাগশেষ যদি আমি কৰোঁ আমি সদায় ভাজ্যটো পাই যাম। ধৰিব পাৰিছে? আমি সদায় ভাজ্যটো পাই যাম। এই সূত্ৰটো মনত ৰাখিব দেই, ভাজ্য সমান ভাজক পূৰণ ভাগফল যোগ ভাগশেষ বা বাকী। এতিয়া আমাক প্ৰশ্নটো দিয়া আছে ভাগশেষ উলিয়াবলৈ, অৰ্থাৎ আমাক দি থোৱা আছে কি কি, ভাজ্য দি থোৱা আছে, ভাজ্য কিমান হ'ব, ভাজ্য হ'ব 620 দি থোৱা আছে ইয়াৰ তলে তলে, হৈছেনে? ভাজক কিমান দি থোৱা আছে, ভাজক দিয়া আছে 31, ভাগফল কিমান দি থোৱা আছে, ভাগফল দি থোৱা আছে 20, আৰু বাকীটো আমি উলিয়াব লাগে, সেইটো মই এক্স বুলি ধৰি লওঁ। এইটো ছিম্প্লিফাই কৰিব লাগে। 620 আছে, 620টো মই এনেকৈ পাতিলোঁ। এতিয়া 31 পূৰণ 20, 31 পূৰণ 20 হ'লে হ'ব 2 × 2 = 3 × 6, আৰু শূন্যটো আছে মই তেনেকৈ পাতি দিলোঁ, আৰু এক্সটো এক্সৰ জেগাত পাতি দিলোঁ। এতিয়া মই ওল্টা কৰি লওঁ, 620 + x, অৰ্থাৎ এই গোটেইটো মই ইফালে আনিলোঁ আৰু এইটো ইফালে লৈ গুচি গ'লোঁ 620। এতিয়া এক্সৰ মান উলিয়াব লাগে, এই 620টোৱে এই 620টোৱে কেঞ্চেল গুচি গ'ল, থাকিল কিমান, থাকিব 0, হৈছে 0। গতিকে ইয়াৰ উত্তৰটো কিমান হ'ব, 0। ধৰিব পাৰিলে, একেবাৰে ইজি। নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনত দি থোৱা আছে 3 সমষ্ট 2 ভাগৰ 1 আৰু 3 সমষ্ট 2 ভাগৰ 1 পূৰণফল কিমান, চাই লওঁ। আমি লিখি লওঁ প্ৰথম, 3 সমষ্ট 2 ভাগৰ 1 পূৰণ 3 সমষ্ট 2 ভাগৰ 1, আমি লিখি ল'লোঁ। এতিয়া পূৰণ কৰিম। এতিয়া এই মিশ্ৰ, এইটো কয় মিশ্ৰ ভগ্নাংশ, মই আপোনালোকক ভগ্নাংশ ডিটেইলছত পঢ়াম, আপোনালোকে চিন্তা কৰিব নালাগে, মই ডিটেইলছত আপোনালোকক পঢ়াম। এইটো হৈছে এটা মিশ্ৰ ভগ্নাংশ। কিয় মিশ্ৰ ভগ্নাংশ, কাৰণ এটা সম্পূৰ্ণ সংখ্যা আৰু এটা যদি প্ৰকৃত ভগ্নাংশ থাকে তাক আমি কি বুলি ক'ম, মিশ্ৰ ভগ্নাংশ বুলি কওঁ। এতিয়া চাম কি কৰিম, এই 3 আৰু 2টো প্ৰথম পূৰণ কৰি ল'ম। পূৰণ কৰি পেলাই যিটো সংখ্যা পাম সেই সংখ্যাটোৰ লগত 1টোক আমি কি কৰি দিম, যোগ কৰি দিম। ছাপ'জ 3 × 2 = 6 হ'ল, 6 লগত 1টো যোগ কৰি দিম, কিমান হ'ব, 7। এতিয়া লিখিম মই 2 ভাগৰ 7, ধৰিব পাৰিছে? ঠিক একেদৰে এইটো একে হ'ব, 3 × 2 = 6, 6 + 1 = 7, হৈছে? এতিয়া পূৰণত কি হ'ব, পূৰণৰ ক্ষেত্ৰত একেবাৰে ইজি, তলে তলে পূৰণ, ওপৰে ওপৰে পূৰণ। তলে তলে পূৰণ কিমান হ'ব, 2 × 2 = 4, আৰু ওপৰে ওপৰে পূৰণ কিমান হ'ব, 7 × 7 = 49। এই 4 ভাগৰ 49টো আমি এনেদৰেই ৰাখিব পাৰোঁ, বা আমি ইয়াক কি কৰিব পাৰোঁ, মিশ্ৰ ভগ্নাংশলৈও লৈ যাব পাৰোঁ। মিশ্ৰ ভগ্নাংশলৈ মই কেনেকৈ নিম, হৰণ কৰি দিলেই হৈ গ'ল। চাব, 4 × 1 = 4, 9টো নামি আহিলে, 4 × 2 = 8, 1 থাকি গ'ল। গতিকে যিটো আমাৰ ভাগফল থাকিব, ভাগফলটো পাতিম মই মূল নম্বৰ হিচাপে, তাৰপিছত যিটো বাকী থাকিব বাকীটো থাকিব যাব ওপৰত, আৰু তলত কি হ'ব, 4টো, অৰ্থাৎ হৰটো 4 আৰু লৱটো 1, আৰু গোটা সংখ্যা হিচাপে 12টো থাকিলে, অৰ্থাৎ আমি পঢ়িম কেনেকৈ, 12 সমষ্ট 4 ভাগৰ 1 হ'ল। এতিয়া আমি উত্তৰটো চাওঁ কিমান আছে। আমি যদি লক্ষ্য কৰোঁ আমাৰ উত্তৰটো ওলাইছিলে কিমান, 12 সমষ্ট 4 ভাগৰ 1, গতিকে ইয়াৰ উত্তৰটো কোনটো হ'ব, 12 সমষ্ট 4 ভাগৰ 1, এইটো হ'ব আমাৰ উত্তৰ। ধৰিব পাৰিছে? একেবাৰে ইজি। আমি 13 নম্বৰ কুৱেশ্যনটোলৈ যাওঁ। 13 নম্বৰটো কি দিছে, সৰল কৰা। এতিয়া সৰল কৰা এই অংকটো জনাৰ আগতে আমি সৰলীকৰণটো কেনেকৈ কৰে আৰু ইয়াৰ পদ্ধতিনো কি, আমি তাৰ বিষয়ে অলপমান থুলমূলকৈ জানি লওঁ। সৰলীকৰণ, সৰলীকৰণৰ ক্ষেত্ৰত আমি ভি বদমাছ সূত্ৰটো জানি ল'ব লাগিব। এটা সূত্ৰ আছে, এই সূত্ৰটো হৈছে কি, এটা থুলমূলীয়া সূত্ৰ, এইটো হৈছে চাওক ভি বদমাছ। এতিয়া বদমাছনো কি বস্তু চাওক, বদমাছৰ ফুল ফৰ্মটো হৈছে ভি, ভি মানে হৈছে মাত্ৰা সংলগ্ন ৰাখি ভিনকুলম,
বি বিটো হৈছে বন্ধনী বা ব্ৰেকেট ও ওয়ে বুজাইছে র বা ইংৰাজীত অফ ডিটো হৈছে হৰণ বা ডিভিজন এমটো হৈছে পূৰণ বা মাল্টিপ্লিকেশ্যন এটো হৈছে যোগ বা এডিশ্যন আৰু এছটো হৈছে বিয়োগ বা ছাবট্ৰেকশ্যন এটো হৈছে বদমাছৰ ফুল ফৰ্মটো ধৰিব পাৰিছে বদমাছ এতিয়া প্ৰথম আমি ক'ৰ পৰা আৰম্ভ কৰিব লাগিব যদি মাত্ৰা সংলগ্ন ৰাখি থাকে সেইটো আমি প্ৰথম কৰিব লাগে আৰু যদি নাথাকে সেইটোক আমি স্কিপ কৰি দিম তাৰ পিছৰটোৰ পৰা চাম বন্ধনী এতিয়া বন্ধনী তিনি প্ৰকাৰৰ আছে কি কি আছে এটা হৈছে সৰু বন্ধনী এইটোক আমি সৰু বন্ধনী ক'ম এইটো হৈছে মাজু বন্ধনী আৰু এইটো হৈছে বৰ বন্ধনী হৈছে তিনিটা আছে সৰু বন্ধনী মাজু বন্ধনী আৰু হৈছে এটা বৰ বন্ধনী হৈছে ইংৰাজীত কয় ৰাউণ্ড ব্ৰেকেট কাৰ্লি ব্ৰেকেট আৰু স্কুৱাৰ ব্ৰেকেট এতিয়া প্ৰথম সদায় আমি কি কৰি ল'ব লাগিব যেতিয়াই থাকে আমি সদায় সৰু বন্ধনী কাম কৰি ল'ব লাগিব তাৰপিছত মাজু বন্ধনী আৰু শেষতহে আমি বৰ বন্ধনী কাম কৰি ল'ব লাগিব একাধিক্ৰমে কৰিব লাগিব আৰু তাৰপিছত প্ৰথম হৰণ কৰিব লাগিব পূৰণ যোগ আৰু বিয়োগ এনেদৰে একাধিক্ৰমে আমি কৰি যাব লাগিব আমি এটা উদাহৰণ লৈ লওঁ উদাহৰণ লৈ পেলাই আমি গম পাম কেনেকৈ কৰিব লাগে প্ৰথম এটা উদাহৰণ লৈছোঁ চাওক এক্সৰ মান নিৰ্ণয় কৰা এতিয়া প্ৰথম আমি এক্সৰ মান নিৰ্ণয় কৰিব লাগে কোনটো মান এই মানটো আমি নিৰ্ণয় কৰিব লাগে এতিয়া চাই যাব কেনেকৈ কৰোঁ যিহেতু এইটো এফালে এডাল সমানচিন আছে গতিকে ই এটা সূত্ৰ চৰি ই এটা সমীকৰণ নিৰূপণ কৰিছে সমীকৰণৰ গতিকে আমি সদায় কি চাইন দিব লাগিব সদায় আগত আমি ইমপ্লাই চাইন দিব লাগিব গতিকে প্ৰথমতে ইয়াৰ পৰা আমি প্ৰথম কি কাম কৰিম আমি প্ৰথম কাম কৰিম কাৰ্লি ব্ৰেকেটৰ কাম অৰ্থাৎ মাজু বন্ধনী কাম আমি প্ৰথম কৰিম গতিকে যে প্ৰথম যেনেকৈ আছে তেনেকৈ আমি প্ৰথম পাতি লওঁ 45 বৰ বন্ধনী পাতি ল'ব লাগিব কাৰ্লি ব্ৰেকেট কৰি ল'ব লাগিব এটাটাকে আমি কামবোৰ কৰিম প্ৰথম আমি কোনটো কাম কৰিম প্ৰথম আমি কৰিব লাগিব হৰণ ইয়াত হৰণ আছে নেকি প্ৰথম চাব লাগিব গতিকে হৰণ নাই গতিকে আমি হৰণ বাদ দিম নেক্সট পূৰণ আছে নেকি চাম পূৰণ নাই গতিকে আমি পূৰণৰ কাম নকৰোঁ নেক্সট আমি কোনটো কৰিম যোগৰ কাম কৰিম কিন্তু যোগ জানো এইটোৰ লগত কৰিব পাৰিম নোৱাৰোঁ গতিকে আমি যোগটো স্কিপ কৰি পেলাই আমি কোনটো কাম কৰিম বিয়োগৰ কাম কৰিম গতিকে 37ৰ পৰা 15 কৰিব লাগিব 37ৰ পৰা 15 কৰিলে কিমান থাকিব 22 থাকিব যোগ এক্স যেনেকৈ আছে তেনেকৈ পাতিলোঁ আৰু এইটো বৰ বন্ধনী যেনেকৈ আছে তেনেকৈ পাতিলোঁ আৰু ইকুৱেলটো এইফালে 58 যিহেতু আমি পাতি ল'ব লাগিব কাৰণ আমাৰ এক্সৰ ভেলু মান নালাগে মই এই আমি ব্ৰেকেটৰ কামটো কেনেকৈ কৰি আছোঁ চাই যাব তাৰপিছত এতিয়াতো এইটো শেষ হোৱা নাই হয়নে নহয় এতিয়া আমি কি কৰিম চাব 45 মাইনাছ বৰ বন্ধনী 28 এতিয়া চাব আমাৰ এইটোৰ লগত কৰিবলগীয়া একো কাম নাই হয়নে আমি এক্সৰ লগত কৰিব নোৱাৰোঁ গতিকে আমি এই মাজু বন্ধনীডাল উঠাই দিম উঠাই দিয়াৰ লগে লগে এই মাইনাছ চাইনটো ভিতৰলৈ সোমাই যাব 22 আৰু এই মাইনাছে এই প্লাছে হৈ পেলাই কি হৈ যাব মাইনাছ এক্স হৈ গুচি গ'ল আৰু বৰ বন্ধনী লাগি যাব এতিয়া মাজু বন্ধনী ইয়াৰ পৰা একেবাৰে নাইকিয়া হৈ গ'ল নেক্সট ইয়াত কিমান থাকিব ইকুৱেলটো আমি কিমান পাতিব লাগিব 58 এতিয়া নেক্সট চাই যাব ইমপ্লাইজ 45 এতিয়া আমি ইয়াৰ কামকেইটা কৰি লওঁ ইয়াৰ কাম আমি কি কৰি ল'ব লাগিব একেই আগৰ দৰে বিয়োগ কৰি লওঁ 8 পৰা 2 গ'ল 6 2 পৰা 2 গ'ল 0 পাতিব দৰকাৰ নাই আৰু এইটো মাইনাছ এক্স আছে এক্সেই পাতি ল'ব লাগিব আৰু ইকুৱেল টু 58 এতিয়া 45 এতিয়াওতো কৰিব নোৱাৰোঁ আগৰ দৰে হৈ গ'ল গতিকে আমি ব্ৰেকেটটো উঠাই দিম ব্ৰেকেটটো উঠালেতো মাইনাছ আহি যাব মাইনাছ 6 আৰু মাইনাছ 7 আছে প্লাছ এক্স ইকুৱেল 58 হৈছে এতিয়া 45ৰ পৰা 6 বিয়োগ কৰোঁ 45ৰ পৰা 6 বিয়োগ কৰিলে কিমান থাকিব 39 প্লাছ এক্স ইকুৱেল 58 আৰু এতিয়া মই কি কৰিম এই 39টো মই এইটো চাইডে লৈ যাওঁ ইকুৱেল 58 মাইনাছ 39 এতিয়া এক্সৰ মান কিমান ওলালে এক্সৰ মান ওলাব 58ৰ পৰা 39টো মই বিয়োগ কৰি দিওঁ যিটো উত্তৰ ওলালে সেইটোৱে হ'ব উত্তৰটো হ'ব 19 গতিকে ধৰিব পাৰিলে কেনেকৈ কৰিলোঁ আমি ব্ৰেকেটৰ পৰা প্ৰথম সদায় মাজু বন্ধনী তাৰ যদি সৰু বন্ধনী থাকে সৰু বন্ধনী তাৰপিছত মাজু বন্ধনী তাৰপিছত বৰ বন্ধনী কাম একাধিক্ৰমে আমি কৰি আহিব লাগিব কিন্তু এইখিনি এটা কথা প্ৰথম আমি আৰম্ভ কি কৰিব লাগিব প্ৰথম আমি কৰিব লাগিব হৰণৰ কাম যদি থাকে যদি তাৰপিছত যদি নাথাকে তেতিয়া পূৰণৰ কাম যদি নাথাকে যোগৰ কাম আৰু যোগ আৰু বিয়োগৰ কাম এইকেইটা আমি কৰি ল'ব লাগিব আমি নেক্সট উদাহৰণ এটা চাই লওঁ নেক্সট উদাহৰণ এটা চাই লওঁ নেক্সট উদাহৰণটো আছে চাওক 4 মাইনাছ বৰ বন্ধনী 5 প্লাছ 1 মাইনাছ সৰু বন্ধনী 4 মাইনাছ 3 এতিয়া ইয়াৰ উত্তৰটো উলিয়াব লাগে গতিকে সমান চিন দিলোঁ 4 মাইনাছ স্কুৱেৰ ব্ৰেকেট প্লাছ 1 গতিকে ইয়াৰ পৰা এইটো বিয়োগ কৰোঁ বিয়োগ কৰিলে কিমান হ'ব 4 পৰা 3 গ'ল থাকিল 1 গতিকে বৰ বন্ধনী 4 বিয়োগ এতিয়া চাওক 5টো 5 পাতিলোঁ এতিয়া 1ৰ পৰা 1 কৰিলে কিমান হ'ব 0 হৈ গ'ল গতিকে তাতে থাকিলে এটা চাইন ইনেই বাঢ়ি গ'ল গতিকে কিমান হ'ব মাইনাছ 1 একেবাৰে ইজি ধৰিব পাৰিলে কেনেকৈ কৰিলোঁ নেক্সটটো
जदि आज भिडिओ भल पासे लाइक शेयर और कमेन्ट कर नपहर नेक्स्ट क्वेश्चन तो चाँव नेक्स्ट क्वेश्चन कि दी थोड़ा जो एक दुई दुई सत छरण एक पाँच पाँच समान सेवेन्टी नाइन पॉइंट टू है तेन वन ट्वेंटी टू पॉइंट सेवेन सिक्स डिवाइडेड बै फिफ्टीन पॉइंट फाइव मान कि हम गति के प्रश्न तो दी थोड़ा और इतना अक किहर खेल दशमिकर खेल इतना सब के एक बारे इजी प्रथम जेनेदरे दी थोड़ा तैनक पाती लं दुई सेवेन सिक्स डिवाइडेड बै वन फिफ्टी फाइव समान सेवेन्टी नाइन पॉइंट टू आमक उलिया लगे कि ट्वेंटी टू पॉइंट सेवेन सिक्स डिवाइडेड बै फिफ्टीन पॉइंट फाइव यार मान तो आम उलिया लगे इतना आम चाह लुक आम दी थोड़ा आज वन टू टू सेवेन सिक्स डिवाइडेड बै वन फिफ्टी फाइव गति के प्रथम सीट पाती ललो वन टू टू सेवेन सिक्स पाती ललो और डिवाइडेड बै वन फिफ्टी फाइव इतना आम कर इकुअल सेवेन्टी नाइन पॉइंट टू आस धरव पारिसे एतिया आमी दुईटा साइडत कि करि दिम एखए हरण करि दिम अर्थात एश पचपन्न पूरण एश अर्थात एश ए आमी ऊपर संख्याटोक आमी कि करिलो एखए हरण करिलो ठीक एकेदरे आमी एफले एखए हरण करिलो एतिया एखए हरण करि दिया लगे लगे यार जेहेतु दुटा शून्य आसे ए दुटा शून्य आमी कोले गुसि जाबो ए यार उसरले गुसि जाबो अर्थात वन ट्वेंटी टू पॉइंट सेवेन सिक्स सेवेन सिक्सर आगले गुसि गल और तलत कि थे वन फिफ्टी फाइव जनेक आसेक थकिले ठीक एक दरे यार जनेक आगले गल दशमिक साइन तो यारे दशमिक साइन तो आगले गुस अलरेडी यार आगत एट दशमिक साइन आसे गति के यार आगत गुस अर्थात दूटा संख्या आगले गुस क्य कारण दूटा शून्य आसे न और सतर आगले गुस अर्थात किम हम शून्य दशमिक सत न दुई धरव पारे इतना मैं किम यह संख्याटर पुनः मैं कि ललो सेवेन्टी सिक्स आसेने वन फिफ्टी फाइव इतना मैं कि दूटा संख्यार मैं दस एट पूरण कर ललो धरव पारिसे दस एट पूरण कर ललो दुई साइडे दस पूरण कर दियारे लगे कि गल इतना एश बस तो जेनेदरे आज तैनक थको एश बस दशमिक सत छ এই তলত যে আছে এশ পঁচপন্ন ইয়াৰ তললৈ কি গুচি যাব দহটো এনেদৰে গুচি যাব ঠিক একেদৰে ইয়াৰ আগত কি হৈ যাব যেতিয়া পূৰণ কৰিম পূৰণ কৰিলে এটা দশমিক পিছলৈ আহি যাব অৰ্থাৎ সাত দশমিক ন দুই হৈ গ'ল আৰু এইটো হৈ যাব ছেভেন ছিক্স ছেভেন ছিক্স আৰু তলত হৈ যাব ওৱান পইণ্ট ওৱান ফিফটিন পইণ্ট फाइव हो गल और यू हो गल कि सेवेन पॉइंट नाइन टू धरव पारे ने बार प्रथम किलो चाह प्रथम मैं करल प्रथम प्रश्न तो आज वन टू टू सेवेन सिक्स बार हजार दुश चौष्टि हरण एश पचपन्न आर उत्तर तो आज प्रथम यू दी थोड़ा इतना मैं किल दू पक्षते मैं किलो डिभाइड कर दिल अर्थात किहेरे डिभाइड करलो एशे मैं दूटा सैडे हरण कर दिल এতিয়া হৰণ কৰাৰ পিছত মোৰ কি হৈ গ'ল এতিয়া হৰণ কৰাৰ লগে লগে কি হ'ল এই দুটা সংখ্যাৰ আগলে কি আহি যাব এটা দশমিক চাইন আহি গ'ল ঠিক একেদৰে ইয়াৰ আগতে দশমিক চাইন এটা আগত আছিলে আৰু দুটা সংখ্যা আগত আহি যাব কি হৈ যাব শূন্য দশমিক সাত ন দুই হৈ গ'ল ধৰিব পাৰিছে এতিয়া ইয়াত কৰাৰ পিছত মই দুইটা চাইডে কি কৰিলোঁ আকৌ দহেৰে পূৰণ কৰিলোঁ দহেৰে পূৰণ কৰি লোৱাৰ লগে লগে কি হ'ল এশ বাইছ দশমিক সাত ছয় আছিলে ডিভাইডেড বাই ওৱান ফিফটি ফাইভ পূৰণ দহ হৈছে এইটো মই পাতি ললোঁ আৰু পাতি লোৱাৰ পাছত কি হৈ গ'ল এই দহটো ওপৰত যিহেতু আছিলে মই তললৈ নিলে কি হৈ যাব ই হৰণ হৈ গুচি গ'ল হৰণ হৈ যোৱাৰ লগে লগে পোন্ধৰ দশমিক পাঁচ হৈ গুচি গ'ল ধৰিব পাৰিলে অৰ্থাৎ এটা সংখ্যাৰ আগত দশমিক আহি গ'ল হ'ল আৰু ইয়াতো তেনেকৈ আহি যাব ইয়াত কি হৈ গ'ল যেতিয়া পূৰণ কৰিব পূৰণ কৰাৰ লগে লগে এটা দশমিক কি হৈ যায় পিছলৈ গুচি যায় অৰ্থাৎ সাত দশমিক ন দুই হৈ গ'ল ধৰিব পাৰিলে একেবাৰে ইজি যিকেইটা প্ৰশ্ন দিয়া হৈছিলে সৰল কৰা এই প্ৰশ্নকেইটা আপোনালোকে কৰিব এইটো এটা প্ৰশ্ন আৰু এটা প্ৰশ্ন আছে এইটো এটা প্ৰশ্ন এই দুটা প্ৰশ্ন আপোনালোকে ঘৰত কৰিব যদিহে পাৰে কৰিব যদি নোৱাৰে তেন্তে মই কৰি দিম নেক্সট ভিডিঅ'ত আপোনালোকে কিন্তু মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আপোনালোকে পাৰিলে নে নাই যদিহে পাৰিলে তেতিয়াহ'লে ভাল আপোনালোকে পাৰিছে আৰু যদিহে আপোনালোকে নাই পৰা তেন্তে আপোনালোকে মোক ক'ব কমেণ্ট ছেকশ্যনত তেতিয়া মই নেক্সট ভিডিঅ'ত আপোনালোকক এইটো এক্সপ্লেইন কৰি দিম হৈছে যদিহে আজি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ।